বাসগৃহ আৰু চৌহদ বুলিলে সাধাৰণতে সুউচ্চ অট্টালিকা, তাৰ ভিতৰত দামী আচবাব পত্ৰ আৰু চৌহদটোত নানা ৰঙী ফুল আলংকাৰিক গছ গছনিৰে সজাই পৰাই তোলা এখন সুন্দৰ ছবি মনলৈ আহে। কিন্তু ইয়াৰ এক বিপৰীত দৃশ্য দেখিবলৈ পোৱা গৈছে কংক্ৰিটৰ মহানগৰীত। এগৰাকী মহানুভৱ ব্যক্তিয়ে সম্পূৰ্ণ একক প্ৰচেষ্টাৰে সজাই তোলা এটা বিশেষ ঘৰ। মহানগৰীৰ পাথৰকুৰী নিবাসী গোপাল কলিতা নামৰ জ্যেষ্ঠ নাগৰিকজনে সৰ্বসাধাৰণ লোকৰ মাজত সজাগতা বৃদ্ধিৰ উদ্দেশ্যে ঘৰৰ চৌহদৰ দেৱাল প্ৰৱেশ পথত আদিত আঁৰি দিছে শতাধিক নীতিবচন তথা সতৰ্কতামূলক পানী সম্বলিত ফলক হৰ্ডিং। এনে পৰিপ্ৰেক্ষিতত এই ঘৰখন নতুবা এই ঘৰৰ চৌপাশ অইন ঘৰৰ তুলনাত কিছু ব্যতিক্ৰমী হিচাপে বিবেচিত হৈছে। সমাজৰ প্ৰতি দায়িত্বশীল লোকজনৰ এনে সজ চিন্তাৰ বাবে স্থানীয় বাসিন্দা, স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী তথা সমাজৰ সকলো শ্ৰেণীৰ লোকৰ বাবে এই ঘৰখন এতিয়া হৈ পৰিছে আকৰ্ষণৰ অন্যতম এক কেন্দ্ৰবিন্দু। এই কাম আৰম্ভ কৰিছোঁ মই 2014 চনৰ মাৰ্চৰ পৰা। তেতিয়াৰে পৰা মই এই ধৰণৰ কামত ব্যস্ত হৈ আছোঁ। মোৰ প্ৰধান লক্ষ্য হৈছে কি, যাতে সমাজে কিঞ্চিতো এটা ব্যতিক্ৰম এটা মেছেজ যাতে ল'ব পাৰে। আজি গড় হত্যা হৈ আছিলে, গড় হত্যাই মোৰ দৰে বহুতো মানুহৰ অন্তৰ দুখত ভৰি গৈছিলে। গতিকে গড়ক আমি হত্যা বন্ধ কৰিবৰ কাৰণে এই ধৰণৰ মই এটা প্ৰচেষ্টা ল'লোঁ, এখন হৰ্ডিং বনালোঁ, মানুহে চাওক যে গড় হত্যাৰ বিৰুদ্ধে আমি তীব্ৰ প্ৰতিবাদ গঢ়ি উঠাবই লাগিব। তাৰপিছত এনেকুৱা ধৰণৰ কাম কৰি মই সঁচাই আনন্দিত হৈছোঁ। এতিয়ালৈকে মোৰ চৌহদত আছে 50খন ফলক, বিভিন্ন বিষয়ত বিভিন্ন ডাঙৰ ডাঙৰ মণিকীৰ বাণী ইয়াত আছে, মই নিজেও লিখিছোঁ। বিশেষকৈ কৰোনা সংক্ৰমণৰ পৰা নিজক ৰক্ষা কৰা, নাৰী সবলীকৰণ, পথ দুৰ্ঘটনাৰ পৰা ল'ব লগা সাৱধানতা, প্ৰকৃতি সংৰক্ষণ, গড় হত্যা বন্ধ কৰা, স্বাস্থ্য সম্পৰ্কীয় উপদেশ, পিতৃ মাতৃৰ প্ৰতি সন্তানৰ দায়িত্ব, গেছ তেল পানী সংৰক্ষণ কৰা আদিৰ ক্ষেত্ৰত যেন এইগৰাকী সমাজ সচেতন ব্যক্তিয়ে কৰি গৈছে এক নীৰৱ বিপ্লৱ। অইলত মই কাম কৰি থাকোঁতে অইলৰ বিভিন্ন কম্পিটিশ্যনত মই যোগদান কৰিছোঁ, যেনে সুৰক্ষা সপ্তাহ, যেনে অইল কনজাৰ্ভেশ্যন উইক, সেইবিলাকৰ যিবিলাক বিষয় আছিলে সেই বিষয়বিলাকে মোক বাৰুকৈ মানে আকৰ্ষিত কৰিছিলে, যেনে তেল থাকিলেহে আমি সমাজখনক উন্নতি কৰিব পাৰিম। সেইকাৰণে মই লিখিছিলোঁ, কনজিউম অইল উইথ কচন চিন্স অইল বিল্ডছ দ্য নেশ্যন। গতিকে তেল মহামূল্যৱান, ইয়াৰ প্ৰতিটো টোপালৰে আমাক দেশ গঢ়াত সহায় কৰে। গতিকে এই শ্লোগানটো সকলোৱে মনত ৰখা উচিত। মানুহে জীৱনত বহুত কাম কৰিব পাৰে, যি কামৰ দ্বাৰা মানুহৰ আহে প্ৰগতি, মানুহৰ আহে শান্তি, মানুহৰ আহে সুন্দৰ স্বাস্থ্য। ঠিক তেনেকুৱা ধৰণৰ কামেই মই কৰি আছোঁ আৰু ভৱিষ্যতে মই কৰি যাম। সকলোলৈ মোৰ এটাই আহ্বান, প্ৰতিজন ব্যক্তিয়ে চিন্তা কৰক, কিঞ্চিত হ'লেও আমাৰ দেশখন গঢ়াত অৱদান দিয়ক। অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সময়ৰ পৰিৱৰ্তনৰ লগে লগে পৰিৱৰ্তন হৈছে সকলো। উন্নত প্ৰযুক্তিবিদ্যাই মানৱ জীৱনক নিতৌ নতুন নতুন আৱিষ্কাৰৰ সৈতে পৰিচয় কৰাইছে। সলনি হৈছে মানুহৰ দৈনন্দিন জীৱনধাৰাৰ লগতে খাদ্যাভাসৰো। কৃষকসকলেও নতুন প্ৰযুক্তিৰ সহায়েৰে কৃষিক্ষেত্ৰত এক অনন্য ৰূপ দিবলৈ সক্ষম হৈছে। অগতানুগতিক কৃষিৰে মাজুলীৰ এগৰাকী কৃষক সুমন্ত বৰুৱাই দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। সুমন্ত বৰুৱাৰ 4 ককাই ভায়ে কৃষি কৰ্মৰে সমাজত এক আদৰ্শ স্থাপন কৰিবলৈ সক্ষম হয়। প্ৰতি বছৰে কৃষিৰ জৰিয়তে প্ৰায় 3.5 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হোৱা সুমন্ত বৰুৱাই বিভিন্ন ৰঙৰ সমাহাৰেৰে এই বছৰ বন্ধাকবি আৰু ফুলকবিৰ উৎপাদন কৰিছে। ভেলেণ্টিনা আৰু কেট্ৰিনা নামৰ দুবিধ ফুলকবিয়ে বৰ্তমান মাজুলীত চৰ্চা লাভ কৰিছে।
হালধীয়া ৰঙৰ কেট্ৰিনা আৰু বেগুনীয়া ৰঙৰ ভেলেণ্টিনাৰ লগতে বেগুনীয়া ৰঙৰ নতুন প্ৰজাতিৰ বন্ধাকবিৰে কৃষি ক্ষেত্ৰত এক নতুন ৰূপ দিবলৈ সক্ষম হৈছে। ভালুকমা গাঁৱৰ এজন মানে কৃষক হয় আপোনাৰ। আমাৰ পৰিয়ালটো এটা কৃষিজীৱী পৰিয়াল। আমাৰ ককাই ভাই চাৰিজন আৰু আমাৰ এই চাৰিজন ককাই ভাই আপোনাৰ 2000 চনৰ পৰাই কৃষি কাৰ্যত নিয়োজিত হৈ আহিছোঁ। বৰ্তমান প্ৰত্যেক বছৰে ফাৰ্মটো আমি কৰোঁৱেই, কৰাৰ লগতে এই নতুন ধৰণৰ বন্ধাকবি আৰু ফুলকবি আমি এবাৰ বজাৰত মুকলি দিছোঁ। এয়া আপোনালোকে দেখা পাইছেই। আৰু এই কবি আপোনাৰ খুব ধুনীয়া হয় খাবলৈ, সুস্বাদু হয়। নতুনকৈ ওলাইছে আপোনাৰ এই বন্ধাকবি আৰু এয়া হালধীয়া আৰু বেঙুনীয়া ফুলকবি। এইখিনি সম্পূৰ্ণ জৈৱিকভাৱে কৰিছোঁ। ঘৰতে আমাৰ কেঁচুসাৰ উৎপাদন কৰি লৈছোঁ আৰু ইয়াক সম্পূৰ্ণ জৈৱিকভাৱে আমি উৎপাদন কৰিছোঁ। মানুহে মানে ইয়াৰ টেষ্টটো ল'ব বিচাৰিছে আৰু যিসকলে খাইছে নি পেলাই তেওঁলোকে খুব ভালেই পাইছোঁ বুলি কৈছে, জনাইছে মানে। যিহেতু ইয়াৰ কষ্টিংটো বেছি, মানে গুটিৰ দামটো বহুত বেছি হয়, সেইটো কাৰণে অকণমান মানে দামটো বেছি হয় আৰু। জৰহাটৰ পৰা আমদানি কৰি অনা নতুন প্ৰজাতিৰ এই ফুলকবি আৰু বন্ধাকবি ইতিমধ্যে বজাৰলৈ উলিয়াই দিছে কৃষকগৰাকীয়ে। প্ৰতি বছৰে 24 বিঘা মাটিত খেতি কৰি অহা কৃষক পৰিয়ালটোৱে পূৰ্বতেও ৰঙা বাও ধান বিদেশলৈ ৰপ্তানি কৰাৰ লগতে জিলা প্ৰশাসনৰ পৰা মাজুলীৰ ভিতৰতে বিশেষ কৃষকৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল। আমাৰ সকলোখিনিয়ে কৰা হয়, আপোনাৰ আলু, ৰঙালাও, তাৰপিছতে নহৰু, মাহ, সৰিয়হ, শাক পাচলি ধৰি লওক বেঙেনা, বিলাহী পৰা ধৰি সকলো ধৰণৰ আমাৰ খেতি কৰা হয়। আচলতে নিবনুৱা যুৱকসকলে বাহিৰত গৈ কাম নকৰিলেও হয়। আমাৰ ইয়াতে ধৰি লওক অসমৰ লগতে আমাৰ মাজুলীটো বহুখিনি মাটি পৰি আছে। এই নিবনুৱা শিক্ষিত নিবনুৱাসকল যদি কৃষি কাৰ্যত নিয়োজিত হয় নিশ্চয় ইয়াতে স্বাৱলম্বিতা হৈ জীৱন নিৰ্বাহ কৰিব পাৰিব। আমাৰ গোটেই বছৰটোত আপোনাৰ শাক পাচলি, ধান, মাহ, সৰিয়হৰ পৰা ধৰি আমাৰ প্ৰায় 3 লাখ টকাৰ উৎপাদন হয়, মানে ইনকাম কৰিব পাৰোঁ আমি। কৃষি বিভাগৰ পৰা আমি সম্পূৰ্ণ সহায় সহযোগিতা পাওঁ, দিহা পৰামৰ্শ পাওঁ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসমীয়া লোক সংস্কৃতিৰ ক্ষেত্ৰখনক চহকী কৰি আহিছে ঢুলীয়া শিল্পই। মৰিয়নী নকছাৰীত শনিবাৰে আয়োজন কৰা ৰাজ্যিক ঢোলবাদন চক্ৰত প্ৰখ্যাত ঢোলৰ ওজা সোমনাথ বৰা, ৰঞ্জিত গগৈকে ধৰি 80 উৰ্ধৰ বৰ্ষীয়ান ওজাৰ পৰা ৰাজ্যখনৰ অখ্যাত প্ৰখ্যাত বহু ঢুলীয়া তথা শিশু আৰু যুৱতী ঢুলীয়া শিল্পীয়ে একেখন মঞ্চত সমবেত হয়। অসম ঢুলীয়া শিল্পী সন্মিলনৰ নকছাৰী আঞ্চলিক শাখা আৰু নৱবিকাশ সংঘৰ উদ্যোগত আৰু নকছাৰীবাসীৰ সহযোগত নৱবিকাশ সংঘৰ প্ৰেক্ষাগৃহত আয়োজন কৰা হয় এই ৰাজ্যিক ঢোলবাদন চক্ৰ। এই ঢোল সংস্কৃতি জীয়াই ৰখাৰ আমাৰ অসমীয়া সমাজখনৰ দায়িত্ব। আমি সকলোৱে এই ঢোলটোক জীয়াই ৰাখিব লাগিব, যিহেতু অসমীয়াৰ চিনাকি এই ঢোল বাদ্য। বিহু বুলিলে ঢোল, ঢোল বুলিলে অসমীয়া জাতি। যদি ঢোল জীয়াই নাথাকে অসমীয়া জাতি কেতিয়াও জীয়াই থাকিব নোৱাৰে। এই ঢোলবাদন চক্ৰত বৰ্ষীয়ান ঢুলীয়া শিল্পীৰ পৰা শিশু ঢুলীয়া শিল্পীসকলে পৰিৱেশন কৰা মন্ত্ৰমুগ্ধ ঢোলবাদনে উপস্থিত ৰাইজক দীৰ্ঘ সময় ধৰি সন্মোহিত কৰি ৰাখে। ঢোলবাদন চক্ৰত ৰাজ্যিক ঢুলীয়া শিল্পী সন্মিলনৰ সভাপতি ধনেশ্বৰ শইকীয়া, কাৰ্যকৰী সভাপতি তথা প্ৰখ্যাত ঢোলৰ ওজা সোমনাথ বৰা, বিশিষ্ট বিহুৱা ৰঞ্জিত গগৈ, ওজা অতুল বৰা, চন্দ্ৰ চুতীয়া, কৃষ্ণা শ্ৰী ভূঞা, ৰূপা বৰাকে ধৰি 20ৰো অধিক ঢুলীয়া শিল্পীয়ে অংশগ্ৰহণ কৰি ঢুলীয়া হাত প্ৰদৰ্শন কৰে। বিশেষকৈ 85 বৰ্ষীয়ান সৰুপাই ওজাৰ ঢোলবাদনে সমগ্ৰ পৰিৱেশটো অধিক আকৰ্ষণীয় কৰি তোলে। আজিৰ দিনত আজিকালি ঢুলীয়াজন মই বজাব নোৱাৰো, আধুনিক হ'ল, কিনো বজায় কিনো বজায় ক'ব নোৱাৰো, আমাৰ লেখত নবজায়, সেইখিনি বুজি নাপাওঁ।
আমাৰ পুৰণাবিলাক হাই গৈছে। আমাৰ অপৰ পুৰুষৰ পৰা মই দেউতাহঁতৰ দিনৰ পৰা আমি বাইদেউৰ লগত আহি আছোঁ, সেইকাৰণে আমি পুৰণা। অসমীয়া স্বাভিমান ঢোলক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ হ'লে ঢুলীয়া শিল্পক প্ৰণালীবদ্ধভাৱে আগুৱাই নিব লাগিব বুলি মত প্ৰকাশ কৰে বিশিষ্ট ঢুলীয়া শিল্পী ৰঞ্জিত গগৈয়ে। আচলতে ঢোলবাদনটো আমি পৰম্পৰাগতভাৱেই আমি পৰিৱেশন কৰি আহিছোঁ চিন্স টাইম ইমমেৰিয়েল, মানে অনাদি অনন্ত যুগৰ পৰা। কিন্তু এতিয়া যিহেতু বিহু বা ঢোলটো হ'ল বিশ্ব দৰবাৰত গ্ল'বেলি পপুলাৰ হৈছে, গতিকে ডেট শ্বুড বি প্ৰেজেণ্টেবল। প্ৰেজেণ্টেবল কেনেকৈ হ'ব? বিশ্ব দৰবাৰত বজাবলৈ হ'লে সি কিমান মাত্ৰাত যাব? চাৰি মাত্ৰাত যাব নে আঠ মাত্ৰাত যাব নে ষোল্ল মাত্ৰাত যাব নে খালী হৈছে নে অফত গৈছে? এই কথাখিনি আমি কিন্তু নতুন প্ৰজন্মক শিকাব লাগিব। অসমৰ লোক সংস্কৃতিৰ ভঁৰাল চহকী কৰা ঢুলীয়া শিল্পক এনে ঢোলবাদন চক্ৰৰ যোগেদি নৱপ্ৰজন্মৰ মাজত আকৰ্ষণ সৃষ্টি কৰাৰ লগতে জাতীয় সংস্কৃতি সুৰক্ষাত ঢুলীয়া শিল্পী সন্মিলনে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰে। মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথন স্টিল নির্মাণের মানদণ্ড। ভাৰত চৰকাৰৰ মৎস্য পশুপালন আৰু দুগ্ধ মন্ত্ৰালয়ৰ অধীনৰ ৰাষ্ট্ৰীয় মীন উন্নয়ন পৰিষদ গুৱাহাটীত অৱস্থিত উত্তৰ পূব ক্ষেত্ৰীয় কাৰ্যালয়ে দৰং জিলা মীন বিভাগৰ সহযোগত মীন পালন আৰু জল সংৰক্ষণৰ প্ৰয়োজনীয় বিজ্ঞানসন্মত প্ৰণালী শীৰ্ষক তিনিদিনীয়া দক্ষতা বিকাশ কাৰ্যসূচীৰ মঙলদ মহাবিদ্যালয়ত শুভাৰম্ভ কৰে। এই প্ৰশিক্ষণ কাৰ্যসূচীত জিলাখনৰ 50 গৰাকী অনুসূচিত জাতিৰ উদ্যমী মীনপালক, মাছমৰীয়া, আগ্ৰহী যুৱক যুৱতী আৰু মহিলাক সন্নিৱিষ্ট কৰি মৎস্য পালন আৰু মৎস্য উৎপাদনৰ লগত জড়িত বিভিন্ন বিজ্ঞানসন্মত দিশৰ ওপৰত অভিজ্ঞ সমল ব্যক্তিৰ দ্বাৰা তিনিদিনীয়া প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হয়। ইয়াত মীন পাম নিৰ্মাণ, প্ৰথমতে মীন পামখন কেনেকৈ, নতুন মীন পাম কেনেকৈ নিৰ্মাণ কৰিব লাগে আৰু মীন পালনত পানীৰ গুণাগুণ আমি কেনেকৈ ৰক্ষা কৰি চলিব লাগে, তাৰোপৰি আমাৰ বিভিন্ন প্ৰজাতিৰ মীন পালন কৰোঁতে তেওঁলোকক খাদ্য আমি কি খাদ্য খুৱাব লাগে, তাৰ লগে লগে ধৰক উন্নতমানৰ বহুত প্ৰজাতি এতিয়া আমাৰ আহিছে, সেই প্ৰজাতিসমূহ যাতে আমাৰ মীন পামসমূহত অন্তৰ্ভুক্ত কৰিব পাৰি তাৰ কাৰণে সজাগতা সৃষ্টি কৰা হৈছে। আৰু প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা যিখন আঁচনি চলি আছে আৰু ভাৰত চৰকাৰৰ আমাৰ নেশ্যনেল ফিছাৰিজ ডেভেলপমেণ্ট বৰ্ডৰ যি আঁচনি আমাৰ চলি আছে আৰু অসম চৰকাৰৰ যিখিনি আঁচনি চলি আছে আমি গোটেইখিনি তেওঁলোকৰ মাজত দাঙি ধৰিবলৈ প্ৰয়াস কৰিছোঁ। এই প্ৰশিক্ষণৰ প্ৰধান উদ্দেশ্য হৈছে মৎস্য উৎপাদনৰ লগত জড়িত বিজ্ঞানসন্মত ধ্যান ধাৰণা জ্ঞানৰ সম্প্ৰসাৰণ ঘটাই মীনপালকসকলক শক্তিশালী কৰি গঢ়ি তোলা আৰু অসম তথা ভাৰতবৰ্ষক মৎস্য উৎপাদনত চহকী কৰি গঢ়ি তোলা। আমি তাহানি দিনৰ পৰা জড়িত, কিন্তু আমি মানে ভালদৰে আমি হেৰি কৰিব পৰা ডেভেলপ কৰিব পৰা নাই, তাৰ কাৰণে এনেকুৱা অনুষ্ঠান এটা হৈছে। তেনেকৈ আহিছোঁ যে ঠাইসকলে কি আমাক বৈজ্ঞানিক ভিত্তিত কি কথা কৰে, কি কথা বাৰ্তা, আমি মানে ভালদৰে ট্ৰেইনিং মানে চেণ্টাৰত আহিছোঁ আৰু। তিনিদিনীয়া কাৰ্যসূচী, আজি ফাৰ্ষ্ট দিন। উপকৃত মানে বৈজ্ঞানিক ভিত্তিত যদি ঠাইসকলে বুজাই দিয়ে হয়তো পিছত উপকৃত হ'ব পাৰোঁ, তাৰ বাবে আমি চেষ্টা কৰিম বুলি ভাবিছোঁ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। হোম, যজ্ঞ, বেদপাঠ, মন্ত্ৰোচ্চাৰণ আৰু সংসদ ধ্বনিৰে আধ্যাত্মিক আৰু ভক্তিভাৱৰ এক পৰিৱেশৰ সৃষ্টি হয় ঢেকীয়াজুলিত। ঢেকীয়াজুলিৰ সূৰ্য ষষ্ঠী পূজা সমিতিৰ প্ৰাংগণত ৰাজ্যৰ ভিতৰতে দ্বিতীয়খন বৃহৎ আৰু আটকধুনীয়া সূৰ্য মন্দিৰ অৱশেষত প্ৰতিষ্ঠা কৰা হয়। 17 জানুৱাৰীৰ পৰা 23 জানুৱাৰীলৈকে ঢেকীয়াজুলিৰ সূৰ্য মন্দিৰৰ প্ৰতিষ্ঠা সমাৰোহ অনুষ্ঠিত হয়। কোভিড পৰিস্থিতিৰ মাজতে অনুষ্ঠিত ঢেকীয়াজুলিস্থিত সূৰ্য মন্দিৰৰ প্ৰতিষ্ঠা সমাৰোহত ভক্তপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে।
ৰাজস্থানৰ পৰা সূৰ্যমূৰ্তি অনা হয় নতুনকৈ নিৰ্মাণ কৰা সূৰ্য মন্দিৰত। ৰাজ্য চৰকাৰৰ মন্ত্ৰী তথা ঢেকিয়াজুলিৰ বিধায়ক অশোক সিংঘালৰ বিশেষ সহযোগিতা আৰু সূৰ্য ষষ্ঠী পূজা সমিতিৰ সহযোগিতাত ঢেকিয়াজুলিত দৃষ্টিনন্দন ৰূপত নিৰ্মাণ কৰা সূৰ্য মন্দিৰটি অৱশেষত ভক্তিপ্ৰাণ ৰাইজৰ বাবে প্ৰতিষ্ঠা কৰা হয়। উল্লেখযোগ্য যে 17 জানুৱাৰীৰ পৰা 23 জানুৱাৰীলৈকে মন্দিৰৰ প্ৰতিষ্ঠা সমাৰোহত হোমযজ্ঞ, বেদপাঠ, মন্ত্ৰোচ্চাৰণেৰে সংসদ ধ্বনিত আধ্যাত্মিক আৰু ভক্তিভাৱনাৰ এক পৰিৱেশৰ সৃষ্টি কৰে। মন্দিৰ প্ৰতিষ্ঠাসমূহৰ হোমযজ্ঞত মন্ত্ৰী অশোক সিংঘালে বহি পূজা অৰ্চনা আগবঢ়ায়। আনহাতে মন্দিৰ প্ৰতিষ্ঠা সমাৰোহৰ কাৰ্যসূচীত বিটিআৰ প্ৰধান প্ৰমোদ বড়ো উপস্থিত থাকে, সেৱা অৰ্চনা আগবঢ়ায়। এই সন্দৰ্ভত মন্দিৰ পৰিচালনা সমিতিয়ে জানিবলৈ দিয়ে যে এয়া এক দীৰ্ঘদিনীয়া পৰিকল্পনা আছিল, কিন্তু মন্ত্ৰী অশোক সিংঘালৰ সহযোগিতাৰ বাবে বৃহৎ আৰু আটক ধুনীয়া সূৰ্য মন্দিৰ নিৰ্মাণ সম্পূৰ্ণ হৈ অৱশেষত প্ৰতিষ্ঠা কৰা হ'ল। এই সূৰ্য মন্দিৰটো অসমৰ ভিতৰতে দ্বিতীয়টো সূৰ্য মন্দিৰ হ'ব। ইয়াত বিধায়ক মহোদয় আৰু আমাৰ সূৰ্যষ্ঠী পূজা সমিতিৰ শ্ৰদ্ধালুৰ সহযোগত এই বিশাল মন্দিৰটো তৈয়াৰ হৈ উঠিছে। সূৰ্য মন্দিৰ অসমত 2 জেগাত আছে, এজেগা সূৰ্য পাহাৰত শুনিছোঁ মই, তাত আছে, তাৰ দ্বিতীয়টো আমাৰ হ'ল ইয়াত। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।